চেরাঙ্গৰ পুৰাণ বিজনেট আৰক্ষীৰ অভিযান ড্ৰাগছ সহ গ্ৰেপ্তাৰ এটা সৰ্বৰাকাৰী ধৃত সৰ্বৰাকাৰীটো পুৰাণ বিজনেট নিবাসী নাছিৰ আলীৰ পৰা উদ্ধাৰ ড্ৰাগছ ফৰ্টি এটা চাপোনৰ বাকচ AS01 AY0063 নম্বৰৰ এখন গাড়ী AS19K9412 নম্বৰৰ এখন স্কুটি লগতে নগদ 9900 টকা জব্দ কৰে সৰ্বৰাকাৰীটোৰ পৰা। জব্দকৃত ড্ৰাগছৰ পৰিমাণ 2.45 গ্ৰাম। ধৃত সৰ্বৰাকাৰী নাছিৰ আলী ইতিপূৰ্বে ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈ ৰঙাঘৰৰ আলহী হৈছে। News Text, Ribbon Arrogant News.